AIUDF-ত গৃহকন্দ নিজৰ দলৰে বিধায়কৰ বদনাম গালে আন এজন বিধায়কে AIUDF দলৰ মাজত ওলাইছে এতিয়া ঘৰ বিভীষণ ঘৰৰ মানুহকে মুকলিকৈ সমালোচনা কৰিলে AIUDF-ৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে আনৰ নাক কাটি সতিনীৰ যাত্ৰা ভংগ কৰিবলৈ গৈ হাইলাকান্দিত উলিয়ালে বৃহৎ প্ৰতিবাদী সমদল পিছে ব্যৰ্থ কোন সফল কোনে জুখিব এতিয়া এই দুই বিধায়কৰ মাপকাঠি বিধায়ক সুজামুদ্দিন লস্কৰ হেনো ব্যৰ্থ বিধায়ক কৈছে আকৌ নিজ দলৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে এইটো বিষয়ত সুজামুদ্দিন ব্যৰ্থ নে নাই আপোনাৰ ব্যৰ্থ ব্যৰ্থ না হলে কেনেকৈ এনেকুৱা হ'ব নি সেইটো ব্যৰ্থ হৈছে পুৰা পণ্ডিত দীনদয়াল কলেজক লৈ টনাটনি দুই বিধায়কৰ হাইলাকান্দিৰ চুলতানীচেৰা চাহ বাগিচাত স্থাপন হৈছিল পণ্ডিত দীনদয়াল কলেজ কামো আগবাঢ়িছিল কলেজখনৰ কিন্তু কিছুদিন যোৱাৰ পিছতে AIUDF-ৰ বিধায়ক সুজামুদ্দিন লস্কৰে চুলতানীচেৰাৰ পৰা আন ঠাইলৈ নিয়াৰ চেষ্টা কৰে কলেজখন আৰু ইয়াতে ক্ষুব্ধ হৈ ওলাই আহিল সহ ৰাইজ নেতৃত্ব দিলে নিজ দলৰে বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে চুলতানীচেৰা মডেল ডিগ্ৰী কলেজ লৈ ৰাইজ এটাই বিচাৰে যে চুলতানীচেৰা মডেল ডিগ্ৰী কলেজ চুলতানীচেৰাত হ'ব লাগে আৰু বেলেগ জেগাত একো নহ'ব তাতে হ'ব লাগে একদম সকলোৰে একেই কথা আৰু আমি আমি মোৰ সমষ্টি এতিয়া আলগাপুৰ কাটলিচেৰা সমষ্টি ৰাইজ মোক লৈ আহিছে ময়ো আমি মাননীয় মুখ্যমন্ত্ৰীৰ লগত কথা পাতিছোঁ মোক ইঞ্চুৰেঞ্চ দিল আগতে যে চুলতানীচেৰাত মডেল ডিগ্ৰী কলেজ হ'বই আচলতে কাহিনী আৰম্ভ হৈছিল বিজেপিৰ অমৃত কলহ যাত্ৰাৰ পৰা AIUDF-ৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে অমৃত কলহ যাত্ৰাত ভাগ লোৱাৰ পিছতে সমালোচনাত মুখৰ হৈছিল নিজ দলৰে বিধায়ক সুজামুদ্দিন লস্কৰ আৰু তাৰ পিছৰ দৃশ্য এয়া সমালোচনাৰ পুতক তুলিবলৈ সুজামুদ্দিনক ব্যৰ্থ আখ্যা দি ৰাইজক লৈ প্ৰতিবাদ কৰিলে নিজামুদ্দিন চৌধুৰীয়ে ইফালে কংগ্ৰেছক সমালোচনা কৰোঁতে কৰোঁতে এতিয়া নিজ দলৰ বিধায়ককে কণ্ট্ৰল কৰিব নোৱাৰা হৈছে আজবলে হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট